সকলোকে নমস্কাৰ জনাই আজি ব্লগটি আৰম্ভ কৰিছোঁ মই আৰু মা আহিলোঁ মৰিগাঁৱলৈ আৰু য'ত নেকি আমি দুৰ্গা দেৱীৰ অৰ্ডাৰ কৰা হৈছিল আমাৰ মাইনাই দিব যে তাৰপৰা মানে দোকানত সোমালোঁ কাপোৰৰ দোকানত মা মই সেইফালে জোঁৱাই আহিল নাতি আৰু ভাগিন তেনেদৰে অলপ বজাৰ কৰিলোঁ আৰু তাৰ পৰা আমি গৈ য'ত দেৱী বনাব দিছিলোঁ তালৈ গৈ দেৱী চালোঁ এতিয়া আহিলোঁ ইয়াতে আমাৰ মিন্ময় মূৰ্তি বনায় দাদা এজনে মানে দুৰ্গা দেৱী আৰু লক্ষী গণেশৰ পৰা আদি কৰি যিবিলাক নেকি মূৰ্তি বনায় আৰু আমাৰ মাইনাই মানে এইবাৰ দুৰ্গা পূজাত দুৰ্গা দেৱী দান কৰিম বুলি আগতে কৈ থৈছিল আৰু এইবাৰ তাইৰ পালটো পৰিছে গতিকে বা মই আহিলোঁ আৰু ইয়ালৈ চাবলৈ এইফালে মা সকলো শুভেচ্ছা দিলোঁ গতিকে ভাবিলোঁ অলপ অলপ মানে ক্লিপ ৰাখি থৈ দিওঁ আৰু এইফালে আপোনালোকক দেখাইছে সকলোখিনি আৰু পিছত ধুনীয়াকৈ যেতিয়া ৰং দিব তেতিয়া মই আপোনালোকক সকলোখিনি ধুনীয়াকৈ দেখাম আৰু এয়া চাওক কিমান ধুনীয়াকৈ বনাই আছে আমি দুৰ্গা পূজাত যিগৰাকী দেৱীক মানে আমি পূজা কৰোঁ আৰু সেয়া দেৱীয়ে বনাই আছে দাদাহঁতে এয়া এতিয়া প্ৰথম মানে সেৰ বান্ধি কি বুলি কয় সেই বান্ধি আছে ন হাত হাত বান্ধি আছে আৰু এনেকুৱা এটা ফ্ৰেম বনাই লৈছে খেৰখিনি বান্ধি কৰি ইয়াৰ ওপৰতহে মাতিলে দিলে দিব চাওক এইফালে খেৰ ৰন্ধাৰ পিছত এনেকৈ কেঁচা আঠাল এতিয়া মাতিয়েদি এয়া ধুনীয়াকৈ মানে বনাই শুকুৱাই থৈ দিছে ৰ'দত তাৰপিছতহে বাকীখিনি ফিনিচিং হ'ব আৰু চাওক এয়া মিন্ময় মূৰ্তি ইমান ধুনীয়াকৈ বনাইছে আৰু আমাৰ মাইনাই এবাৰ দেৱী দিব বুলি কৈছিলোঁ যে আৰু ইয়াতে বনাইছে এয়া চাওক এইজনাও বেলেগলৈ বনাইছে আৰু আমাৰ মাইনাই বনাব দিয়াজনাও ইয়াতে আছে আৰু ৰং কৰিলে আপোনালোকক দেখাম আৰু ইমান ধুনীয়া তেওঁলোকে হাতেৰে বনোৱা এই মীন্ময় মূৰ্তিবোৰ এয়া দাদাজনে ৰং কৰি আছে চকুৰ আৰু ইমান ধুনীয়াকৈ বনাইছে আৰু এইটো এটা কলা যিয়ে মানে এই এইখিনি কলা কৰিব জানে বহুতেই মানে মানিব লাগিব আৰু বহুত তেখেতে তেওঁলোকে বনাইছে চাওকচোন ইমান ধুনীয়া মইতো বহুত ৰৈ ৰৈ মানে চাবলগীয়া আৰু আপোনালোকক লাষ্ট টাইম একদম ফিনিচিংটো মই দেখাম বাৰু মাইনাই যিজনা দুৰ্গা দেৱী দান কৰিছে আপোনালোকে একে শেষত যেতিয়া কাপোৰ কানি পিন্ধোৱা হৈ যাব সকলোখিনি আপোনালোকক ধুনীয়াকৈ দেখাম পূজা মণ্ডপতে আৰু যিমানখিনি দাদাহঁতে মূৰ্তি ইয়াত মানে অৰ্ডাৰ লৈছিলে আৰু বনাই আছিলে সকলোখিনিয়ে মই অলপ অলপ দেখাইছোঁ আপোনালোকক এয়া চাওক এইফালে এজনে বনাই মানে ৰং কৰি আছে হাতবোৰ আৰু মানে একদম ভৰ্তি হৈ আছে বহুত সুন্দৰ মই মানে এইবাৰেই গৈছোঁ আগত বাৰু দুৰ্গা পূজা চাওঁ কিন্তু তেনেকৈ দেৱী বনোৱা ঠাইলৈ মানে যোৱা নাছিলোঁ আৰু এই প্ৰথম গৈছিলোঁৱে চাওক এয়া সিংহ বনাইছে আৰু এইজনা এইজনা দেৱী মাৰ্বল লগাব বুলি ক'লে তেওঁলোকে এতিয়াও ফিনিচিং হোৱা নাই বুলি ক'লে বাকী আছে আৰু চাওক কিমান ধুনীয়া লাগিছে আৰু আপোনালোকেতো সকলোৱে দুৰ্গা পূজা উপভোগ কৰিবই চিনে চিনে তেনেকুৱা